মোৰ মাক লৈ মই এটি গান ৰচনা কৰিছোঁ, তাত কিবা ভুল ভ্ৰান্তি হ'ব পাৰে, আপোনালোকে যেন মোক ক্ষমা কৰি দিয়ে। নাজানো মই, কিন্তু মোৰ ইনষ্ট্ৰুমেণ্ট নাই, মই গানটো ৰচনা কৰি মই গানটো গাইছোঁ। চেঁচা নদীৰ পাৰতে আছিল এখন মোৰ ঘৰ, এজাক ধুমুহাই ঘৰখন ভাঙিলে, ঘৰ মোৰ চিঙি ভাগি গ'ল, সপোনবোৰ সপোন হৈ ৰ'ল। চাকৰি বিচাৰি খালো হাবাথুৰি, কোম্পানীৰ চাকৰিৰ টকা কেইটাৰে ঘৰখন চলা কি কৰি, ঘৰখন চলা কি কৰি। চেঁচা নদীৰ পাৰতে আছিল এখন মোৰ ঘৰ, এজাক ধুমুহাই ঘৰখন ভাঙিলে, ঘৰ মোৰ চিঙি ভাগি গ'ল, সপোনবোৰ সপোন হৈ ৰ'ল। অতিকৈ মৰমৰ আছিল মা এজনী, হৈছিলে বুঢ়ী, খুৱাব নাপালোঁ পিন্ধাব নাপালোঁ, নেখাই নলৈ ঢুকায়ে থাকিল, নেখাই নলৈ ঢুকায়ে থাকিল। চেঁচা নদীৰ পাৰতে আছিল এখন মোৰ ঘৰ, এজাক ধুমুহাই ঘৰখন ভাঙিলে, ঘৰ মোৰ চিঙি ভাগি গ'ল, সপোনবোৰ সপোন হৈ